जय श्री कृष्ण आ कलर केव सुंदर छे तमार सिक्स ना भाई मारा तो कई अकलू जीणू जीणू काम ना खाय ता तुमने आ बद क्या सीखा अकलू नानू नानू काम करता हां पोते प्रेम आरो ঐতিহ্যৰ এনাজৰি আনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ বাবে সপোনৰ বস্ত্ৰ আনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ বাবে বিশেষ বুটা বসা বস্ত্ৰ প্ৰস্তুত কৰা হৈছে ভাৰতীয় ঐতিহ্যৰ প্ৰতি সন্মান জনায় এই বিশেষ বস্ত্ৰ প্ৰস্তুত কৰাৰ বাবে আম্বানী পৰিয়ালে নিয়োজিত কৰিলে এডল দক্ষ শিপিনী আনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ আনন্ত ৰাধিকাৰ সপোনৰ বস্ত্ৰ ববলৈ কাছ আৰু লালপুৰৰ হিপিনীৰ এটা দলক নিয়োজিত কৰা হয় এই কামত মন প্ৰাণ ঢালি দিলে হিপিনীসকলে প্ৰাচীন কৌশল খটুৱাই প্ৰস্তুত কৰা হৈছে এই বস্ত্ৰ যি এই প্ৰাচীন ভূমিৰ দৰে সতেজ আৰু উজ্জ্বল স্বদেশে এই সম্প্ৰদায়বোৰক শক্তিশালী কৰাৰ লগতে বহু পুৰণি কাৰুশিল্প সংৰক্ষণ কৰি আহিছে নীতা আম্বানীয়ে এই হিপিনীসকলক সাক্ষাৎ কৰি মত বিনিময় কৰে হিপিনীসকলে কেনেকৈ এই কাম শিকিছে সেই সম্পৰ্কে বাৰ্তালাপ কৰে নীতা আম্বানীয়ে তাত তুমি আবদ কিয়া শিখা আপলু নানু নানু কাম কৰতা পোতে বখান છે કે તમે તમારા પોતે પોતાના પગ ઉપર ઉભા રહો છો અને પોતે કમાઓ છો শিপিনীসকলে নিজে নিজে এই কাম শিকা বুলি তেওঁলোকে উল্লেখ কৰে নিজে শিকি ইয়াৰ জৰিয়তে আত্মনিৰ্ভৰশীল হোৱাৰ কথাও জনায় শিপিনীসকলে মহিলাসকলে বান্ধনী আৰু পেথেলি নামৰ দুবিধ বস্ত্ৰ প্ৰস্তুত কৰে বান্ধনী হৈছে গুজৰাটৰ শিল্পশৈলী আৰু পেথেলি হৈছে মহাৰাষ্ট্ৰৰ শিল্পশৈলী শিপিনীসকলে আম্বানী পৰিয়ালৰ বোৱাৰীকে বস্ত্ৰ সুন্দৰকৈ শুৱাব বুলি নীতা আম্বানীৰ আগত আনন্দৰে প্ৰকাশ কৰে তেওঁলোকে જે અમે આ અનંત સર માટે જેને સ્પેશિયલ ગિફ્ટ આપવાની છે એના માટે જે અમે દુપટ્ટા તૈયાર કર્યા છે એ દુપટ્ટાનું વર્ક છે એ બે મિક્સમાં છે એક વાટણી છે એ મહારાષ્ટ્રનું છે અને બાંધણી છે એ ગુજરાતનું છે તો એ બે કલ્ચરને મિક્સ કરીને જે એક બન બનાવવામાં આવ્યો છે એક દુપટ્ટો તૈયાર કરવામાં આવ્યો છે એ એક મિસાલની જેમ છે અને અમને પણ એ બહુ કામ કરવું ગમ્યું છે উল্লেখ যে ভাৰতীয় সংস্কৃতি সমগ্ৰ বিশ্বৰ আগত উপস্থাপন কৰি এইদৰে আনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ তেওঁলোকৰ বিবাহ আয়োজন কৰা হৈছে স্মৰণীয় কৰি তুলিবলৈ ওলাইছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ আনন্ত আম্বানীৰ সৈতে এনকোৰ হেল্থ কেয়াৰৰ CEO বীৰেণ মার্চেন্টৰ কন্যা ৰাধিকা মার্চেন্টৰ সৈতে বিবাহক লৈ চৰ্চা চলিছে গুজৰাটৰ জামনগৰৰ ৰিলায়েন্স গ্ৰীণছত 1 মাৰ্চৰ পৰা 3 মাৰ্চলৈ আয়োজন কৰা হৈছে বিবাহ অনুষ্ঠান আৰু বিবাহ অনুষ্ঠানৰ বাবে দেখা গৈছে ব্যাপক যোজা અને બાંધણી એવું એક કલ્ચર છે આપણું કે એની ફેશન તો જતી જ નથી અને સો બ્યુટીફુલ અને તમે પણ બહુ મસ્ત લાગો છો ઉપન બાંધણી પહેરીને આવી છું કે તમારા બધાનું જ કામ છે આવજો બહેન આવજો આવજો આવજો